সব ধেমাজিত এটা সমষ্টি বড়াটো আকাঙ্ক্ষিত আছিল আৰু ৰাইজে বিচাৰিছিল কাৰণ জনসংখ্যা বাঢ়িছিল জন আমাৰ অসমৰ ভিতৰতে এটা সৰ্ববৃহৎ অন্যতম সৰ্ববৃহৎ সমষ্টি আছিল জোনাই সমষ্টি গতিকে জোনাইত এটা সমষ্টি বঢ়াটো ধেমাজিবাসী ৰাইজে এইটো আদৰণি জনাইছে কিন্তু দেখিবলৈ পোৱা গৈছে যে বহুতো সমালোচনা কৰিছে মই একো মন্তব্য কৰিবলৈ নাযাওঁ গোটেই খচৰাখন মই এতিয়াও দেখা নাই ভাৰতৰ নিৰ্বাচনী আয়োগ এক স্বতন্ত্ৰ প্ৰতিষ্ঠান গতিকে তেওঁলোকে যি খচৰা প্ৰস্তুত কৰি দিছে এখন আজি আমি চাম আৰু আমাৰ যি মতামত জনাব লগা আছে আমি নিৰ্বাচনী আয়োগক আমি জনাইছোঁ 27খন নতুন সমষ্টি ইতিমধ্যে নামকৰণ কৰা হৈছে এইটোতো ডিলিমিটেশ্যনৰ সময়ত হৈয়ে থাকে এটা এটা নৰ্মেল ঘটনা এইটো এটা সাধাৰণ প্ৰক্ৰিয়া ঠিক আছে